নমস্কার, ডেমোক্রেসি লাইভলৈ আপোনালোক সকলোকে স্বাগতম। আমি আছোঁ বৰ্তমান নগাঁও টাউনৰ মাছমজিয়াত, আৰু আমাৰ লগত বৰ্তমান নগাঁও সদৰ বিধানসভা সমষ্টিৰ যি কংগ্ৰেছ দলৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিছে শান্তনু শৰ্মা, শান্তনু শৰ্মাৰ বহুত অনুৰাগী আৰু তেখেতৰ সমৰ্থকসকল ইয়াত আছে, কংগ্ৰেছৰ কৰ্মকৰ্তাসকল আছে। আহকচোন, আমি জানো তেখেতলোকে এইবাৰ নগাঁও সদৰ বিধানসভা সমষ্টিৰ যি নিৰ্বাচনী বঁটা কাৰ পক্ষে গৈছে বা কেনেকৈ হৈছে অলপ জানিবলৈ বিচাৰোঁ। আমাৰ মাজত বহুকেইজন কৰ্মকৰ্তা আছে, তেখেতলোকৰ পৰা জানিব বিচাৰোঁ। নমস্কাৰ। এইবাৰ যি আপোনালোকৰ সদৰ সমষ্টি বিধানসভাৰ যিটো ইলেকশ্যন হ'ব, এই ইলেকশ্যনত আপোনালোকৰ কংগ্ৰেছৰ যি প্ৰচাৰ আৰু প্ৰস্তুতি কেনেকুৱা বুলি ভাবে? প্ৰচাৰটো আমাৰ তুংগত। আপোনালোকে দেখিব, টিকেটটো ঘোষণা কৰাৰ লগে লগে ৰাইজে যেনেকৈ ঘৰৰ পৰা স্বতঃফুটভাৱে ওলাইছে আমাৰ কেইদিনতে গমেই পোৱা নাই। এনেকুৱা এটা যে পৰিস্থিতি হ'ব ডিমৌত, আপোনালোকে চুপাৰক সুধিলে গম পাব, 3 ঘণ্টা ৰাস্তা জাম হৈ আছিল। সকলো মানুহ স্বতঃপুত্ৰভাৱে ওলাইছে। এতিয়াও আপুনি ভিতৰত দিব, মহিলা কেইগৰাকী বহি আছে, খালী মুকুট শৰ্মাৰ ল'ৰা বা শান্তু শৰ্মাৰ যিটো ইমেজ, সেইদিনা DC অফিচত যাওঁতে মানুহে যিটো ওপৰৰ পৰা ওলাই ষ্টাফে চাইছে, এইজন একচুৱেলি ফিট কেণ্ডিডেট। আৰু একচুৱেলি প্ৰকৃত কথাত ক'ব গ'লে এইবাৰ খেলা হ'ব আৰু কংগ্ৰেছ জিততে হ'ব আৰু জিতাই দেখাই দিব। এইটোৱে আমাৰ কি কয় শান্তু শৰ্মা জিন্দাবাদ, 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 শান্তু শৰ্মা জিন্দাবাদ, জিন্দাবাদ, জিন্দাবাদ। ঠিক আছে, যথেষ্ট মানে কৰ্মীসকলৰ মাজত আমি উৎসাহ দেখা পাইছোঁ। আমাৰ ওচৰত আৰু এজন যুৱক আছে, তেখেতৰ ওচৰত যাওঁ, তেখেতে এই সন্দৰ্ভত কি কয়? ঠিক আছে, কেনেকৈ প্ৰস্তুতি? হয়, বিগত যিখিনি দিন গৈছে, যিখিনি দিনত আমি মানে পোৱা নাই, আশা কৰি আছিলোঁ, সেইখিনি এতিয়া বৰ্তমান আমাৰ ফুলফিল হ'ব বুলি আমি এতিয়া বৰ্তমান আশা কৰিছোঁ আৰু সেইটো পেজতে আমি লাগি গৈছোঁ আৰু আমাৰ আশা তেখেতে পূৰ্ণ কৰিব বুলি আমি জানো। তাৰমানে এইবাৰ যি সদৰ সমষ্টি মানে কংগ্ৰেছৰ হাতলৈ আহিব হয় আৰু মানে মানে দখলত আহিব আৰু মানে উদ্ধাৰ হ'ব বুলি আপোনালোকে ভাবিছে? হয় হয় হয়, আমি ভাবিছোঁ এইবাৰ। ধন্যবাদ। মোৰ ওচৰত আৰু এজন বয়োজ্যেষ্ঠ ব্যক্তি আছে, তেখেতৰ পৰা আমি জানিব বিচাৰোঁ আপোনাৰ কি মত এইবাৰ ইলেকশ্যনটো সদৰ সমষ্টি, নগাঁও সদৰ সমষ্টি আপোনাৰ কি মত? এই বছৰ সদৰ সমষ্টি বিপুল বুদত শান্তনু শৰ্মাৰ আমি জিকাম কংগ্ৰেছৰ পৰা। মানে বহুতে কয় যে বৰ্তমান যিজন বিধায়ক আছে, যিজনে প্ৰতিনিধিত্ব কৰি আছে মানে এই সদৰ সমষ্টিত, নগাঁও সদৰ সমষ্টিত যথেষ্ট শক্তিশালী, বহুত কাম কৰিছে কিবা কিবি বুলি ক'বলৈ বিচাৰে, এই ক্ষেত্ৰত আপুনি কি বিচাৰে? সিহঁতে নোহোৱা কামটো কৰি দিওঁ ক'বলৈ আমি কৰিছোঁ বুলি, সেইটো ৰাইজেতো চাই আছে নহয়, চাই কোনখিনি কোনে কোনখিনি কৰি আছে সিহঁতে ৰাইজে চাই আছে। ঠিক আছে, ধন্যবাদ। আৰু আমাৰ ওচৰত আকৌ আৰু আৰু এগৰাকী মহিলা আছে, ক'ব এগৰাকী মহিলা আছে, তেখেতৰ পৰা আমি জানি লওঁ। ঠিক আছে বাইদেউ, আপুনি কওকচোন, বৰ্তমান এই আমাৰ যি নিৰ্বাচন আহিছে হয়নে, এই নগাঁও সদৰ সমষ্টিত আপোনালোকৰ কংগ্ৰেছৰ প্ৰভাৱটো কেনেকুৱা? বৰ্তমান এতিয়া শান্তনু ছাৰ যি আহিছে, আমি আশা কৰোঁ তেখেতে আমাৰ অসমৰ কাৰণে হওক বা আমাৰ নগাঁও অঞ্চলৰ কাৰণে ভাল কাম কৰি যাওক, সেইটো আমি আশাবাদী। তেখেতক লৈ আমি ধন্যবাদ। তেখেতৰ ওপৰত মহিলাসকলৰ সহায়টো কেনেকুৱা? আপুনি যিহেতু মহিলা, বৰ্তমান বহুত ভাল বুলি ভাবিছোঁ আৰু ভাল হ'ব বুলি আশা আছে। মানে মহিলাসকলে তেখেতক এবাৰ মানে হিয়া জাৰি ভোট দিব? ভোট দিব, নিশ্চয় দিব, নিশ্চয় তেখেত জিকিব বুলি আমাৰ আশা আছে। ঠিক আছে, তথাপিতো আপুনি মহিলাসকলক এটা মানে হেৰি কৰি বাৰ্তা এটা পঠাব পাৰে? নিশ্চয় প্ৰথম। ঠিক আছে, আমাৰ ওচৰত আৰু এজন যুৱক আছে, তেখেতে দুই এষাৰ কোৱাৰ এটা চিন্তা কৰিছে, গতিকে ঠিক আছে। মই ডাইৰেক্ট এইটোৱে প্ৰশ্ন যে বৰ্তমান যি BJPৰ দখলত থকা যি এই সমষ্টি, সদৰ সমষ্টি, এইবাৰ কংগ্ৰেছে উদ্ধাৰ কৰিব পাৰিবনে? তোমাৰ যুৱ এজন যুৱক হিচাপে কি ভাবা? মই এজন নতুন ভোটাৰ হিচাপে বা নতুন যুৱক হিচাপে ক'ব বিচাৰোঁ যে এইবাৰ সদৰ সমষ্টিত শান্তনু শৰ্মা বিজয় নিশ্চিত আৰু BJP চৰকাৰে যিখিনি ক'লে সকলোখিনি প্ৰতিশ্ৰুতি পূৰণ কৰিব নোৱাৰিলে। যিহেতু কাহ এখন আনি আমাৰ অসমীয়া জাতি শেষ কৰিলে, সমগ্ৰ আমাৰ যি কংগ্ৰেছে গঢ়ি গ'ল, যি সম্পত্তি আছে সকলোখিনি বিক্ৰী কৰি দিলে, নহয় জানো? তাৰোপৰি আমাৰ নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰিলে, প্ৰতিবাদৰ ভাষা বুজি নাপায়, যাৰ ফলত আমাৰ 5 জনকৈ নিৰীহ যুৱক শ্বহীদ হ'ব লগা হ'ল। বিভিন্ন কথা আমাৰ প্ৰভাৱ পৰিব, কা প্ৰভাৱ নিশ্চয় পৰিব। আৰু